মেথছ ক্লাছলৈ সকলোকে স্বাগতম জনাইছোঁ আজি আমি দশম শ্ৰেণীৰ ৰিভিজন এক্সাৰচাইজ টুটো আমি আলোচনা কৰিম যিটো হৈছে তোমালোকৰ বৰ্গ আৰু বৰ্গ মূল আমি যেতিয়া একে একে দুটা সংখ্যা পূৰণ কৰোঁ তেতিয়া আমি যিটো সংখ্যা পাওঁ তাক আমি বৰ্গমূল বুলি কওঁ ইয়াত চোৱা যদি আমি এক্স আৰু এক্স পূৰণ কৰোঁ তেতিয়াহ'লে আমি কি পাম এক্স স্কুৱেৰ এই এক্স স্কুৱেৰটোক আমি বৰ্গ সংখ্যা বুলি কওঁ ঠিক সেইদৰে বৰ্গমূল হ'বলৈ হ'লে যদি ৰুট অভাৰ এক্স স্কুৱেৰ হয় তেতিয়াহ'লে তাৰ বৰ্গ মূলটো হ'ব এক্স এইটো হৈছে বৰ্গ আৰু এইটো হৈছে বৰ্গ মূল তো ইয়াত তোমালোকে একৰ পৰা দহলৈকণ যিখন চাৰ্ট সেইখন মনত ৰাখিবা যে ওৱান ওৱান যিবিলাক আমি একে একেই সংখ্যা সেইকেইটা পূৰণ কৰিলে আমি কি পাব লাগিব যিটো সংখ্যা পাম সেইটো হৈছে আমাৰ বৰ্গ সংখ্যা যেনেকৈ ওৱান ওৱান যা ওৱান ঠিক সেইদৰে তোমালোকে বাকীখিনি মনত ৰাখিবা আৰু লাষ্টতো হৈছে আমাৰ টেন টেন যা হাণ্ড্ৰেড সদায় মনত ৰাখিবা যিবিলাক সংখ্যাৰ একক স্থানত এক চাৰি পাঁচ ছয় আৰু ন থাকে কি থাকিব লাগিব আমাৰ এক থাকিব লাগিব চাৰি থাকিব লাগিব পাঁচ ছয় ন আৰু যদি শূন্য থাকে তেতিয়াহ'লে আমাৰ দুটা শূন্য থাকিব লাগিব যদিহে আমাৰ একক স্থানত এক চাৰি পাঁচ ছয় ন আৰু দুটা শূন্য থাকে বা জুৰিয়া সংখ্যা হয় দুটা হওক চাৰিটা হওক তেতিয়া আমাক এইবিলাক কি বুলি ক'ব বৰ্গ সংখ্যা আৰু যদি দুই তিনি সাত আঠ থাকে একক স্থানত তেতিয়াহ'লে আমাৰ এইকেইটা কি হ'ব বৰ্গ সংখ্যা নহয় এতিয়া চোৱা তোমালোকৰ যিটো প্ৰথম প্ৰশ্ন তাত লিখিছিলে আমাৰ তলৰ সংখ্যাকেইটাৰ বৰ্গ সংখ্যাৰ এককৰ স্থান কি হ'ব এতিয়া তোমালোকৰ চোৱা এক নম্বৰটো তোমালোকক দিছে দুশ বাসত্তৰ ইয়াত চোৱা ইয়াত আমাৰ একক স্থানত কি আছে দুই গতিকে মই যদি দুই আৰু দুই পূৰণ কৰোঁ তেতিয়াহ'লে মই কি পাম চাৰি পাম এতিয়াহ'লে মোৰ একক স্থানৰ অংকটো হ'ব চাৰি ঠিক সেইদৰে তোমালোকক পিছৰ দুই নম্বৰটো দিছে তোমালোকৰ ছেভেণ্টি নাইন ইয়াত তোমালোকৰ চোৱা একক স্থানৰ অংকটো হৈছে ন গতিকে মই যদি ন আৰু ন দুটা পোনকো মই কি পাম এইটি ওৱান পাম আৰু ইয়াত এককৰ স্থানৰ অংকটো হৈছে এক ঠিক সেইদৰে তোমালোকে বাকীকেইটা কৰি চাবা আৰু যদি বুজি নোপোৱা তেতিয়াহ'লে মই নেক্সট ভিডিঅ'ত জনাই দিম তাৰপিছত তোমালোকে দুই নম্বৰকেইটা চোৱা দুই নম্বৰকেইটাত তোমালোকক কৈছা তলৰ সংখ্যাকেইটা পূৰ্ণবৰ্গ নোহোৱা কাৰণ কি এতিয়া আমি যদি চাওঁ ওৱান জিৰ' ফাইভ চেভেন ইয়াত আমাৰ এককৰ স্থানৰ অংকটো হৈছে সাত যদি আমাৰ এককৰ স্থানত দুই তিনি সাত আঠ থাকে তেতিয়াহ'লে কি হয় মই আগতে কৈছোঁ যে যদি দুই তিনি সাত আৰু আঠ থাকে তেতিয়াহ'লে আমাৰ কি হয় বৰ্গ সংখ্যা নহয় যিহেতু ওৱান জিৰ' ফাইভ ছেভেন ইয়াত তোমালোকৰ চোৱা একক স্থানৰ অংকটো হৈছে সাত আৰু সাত থাকিলে আমাৰ কি হয় পূৰ্ণ বৰ্গৰ সংখ্যা নহয় ঠিক সেইদৰে বাকী দুই নম্বৰটোত তোমালোকে চোৱা ছেভেন নাইন টু এইট আছে ঠিক সেইদৰে ইয়াতো আমাৰ একক স্থানৰ অংকটো হৈছে আঠ আৰু আঠো হৈছে তোমাৰ পূৰ্ণ বৰ্গৰ সংখ্যা নহয় ঠিক সেইদৰে তোমালোকে তিনি নম্বৰটো চোৱা তিনি নম্বৰত দিছে আমাক তলৰ সংখ্যাকেইটা বৰ্গ কিমান হ'ব আমাক দিছে প্ৰথমটো দিছে আমাৰ ঊনৈছ আমি যদি ঊনৈছ ঊনৈছ পূৰণ কৰোঁ ঊনৈছ ঊনৈছ পূৰণ কৰিলে আমি কি পাম থ্ৰী ছিক্সটি ওৱান কিয়নো আমি বৰ্গ সংখ্যা উলিয়াবলৈ হ'লে একে একে দুটা সংখ্যা কি ক'ব লাগিব পূৰণ কৰিব লাগিব ঠিক সেইদৰে তোমালোকে থাৰ্টি চেভেন ফিফটি থ্ৰী আৰু চেভেণ্টি এইটটো কৰি চাবা বাকী যিটো আছে তোমাৰ চাৰি নম্বৰটো চাৰি নম্বৰটোত তোমালোকক কৈছে মৌলিক উৎপাদক বিশ্লেষণ পদ্ধতিৰে বৰ্গমূল নিৰ্ণয় কৰা মৌলিক উৎপাদক বিশ্লেষণ তোমালোকে হয়তো পঢ়িছা উৎপাদক বিশ্লেষণত আমি কি কৰিম আমি পোন প্ৰথমে যিটো সকলোতকৈ সৰু নম্বৰ তাৰ পৰা আমি চাম দুইৰ পৰা আমি আৰম্ভ কৰোঁ তোমালোকৰ প্ৰথম নম্বৰটো চোৱা আমি ধৰি লওক এটা উদাহৰণ হিচাপে ধৰিছোঁ ওৱান চেভেন ছিক্স ফ'ৰ ইয়াক যদি মই এতিয়া উৎপাদক বিশ্লেষণ কৰোঁ মই টুৱে কৰিলে মই পাম এইট এইট টু পাম আকৌ যদি মই ইয়াক টুৱে কওঁ টুৱে কৰিলে মই কিমান যাব ফ'ৰ ফ'ৰ ওৱান টাইম আকৌ যদি মই ইয়াক টুৱে নাযায় ওৱান আছে থ্ৰী দি চাম থ্ৰী ডি কৰিলে ইয়াত ইয়াত যাব থ্ৰী ফ'ৰ্টিন যাওঁ ফৰ্টি টু আৰু ফেলে হৈ গ'ল তিনি সাত একৈছ ঠিক সেইদৰে মই যদি তিনি দি চাওঁ তিনি চাৰি বাৰ আৰু তোমালোকৰ তিনি ন গুণ সাতাইছ আৰু ইফালে পাবা তোমালোকে সাত সাত গুণ ঊনপঞ্চাছ এতিয়া চোৱা যিটো মই ওৱান ছেভেন ছিক্স ফ'ৰ পাইছোঁ ইয়াক মই যদি চাওঁ ইয়াক মই টু স্কুৱেৰ থ্ৰী স্কুৱেৰ আৰু ছেভেন স্কোৱাৰ হিচাপে লিখিব লিখিব লাগিব কিয়নো মই আগতে কৈছিলোঁ যে বৰ্গ হ'বলৈ হ'লে আমাক যিটো ঘাট সেইটো দুই হ'ব লাগিব এক্স পুৰণ এক্স সমান এক্স স্কুৱেৰ ঠিক সেইদৰে এতিয়া ইয়াত চোৱা বৰ্গমূল সুধিছে আমাক যে ওৱান ছেভেন ছিক্স ফ'ৰ' বৰ্গমূল লাগে যেতিয়া আমি বৰ্গমূল চিনডালিম এইডাল হৈছে বৰ্গমূল চিন ইয়াত মই সংখ্যাটোও লিখি ল'লোঁ এক সাত ছয় চাৰি এতিয়া ইয়াত যেতিয়া মই বৰ্গমূল দিম টু স্কুৱেৰ থ্ৰী স্কুৱেৰ আৰু মোৰ হ'ব চেভেন স্কুৱেৰ ইয়াত মই এই যিডাল বৰ্গমূল আছে ইয়াত আমাক এইকেইটা পাৱাৰকেইটা কাট খাই যাব আমাৰ থাকিব দুই তিনি আৰু সাত এইকেইটা তোমালোকে চালে পাবা দুই তিনি গুণ ছয় ছয় সাত গুণ বিৰাল্লিছ গতিকে ওৱান ছেভেন ছিক্স ফ'ৰ যিটো সংখ্যা আছে সেই সংখ্যাটো মোৰ যিটো বৰ্গমূল সংখ্যা সেই সংখ্যাটো হৈছে মোৰ ভাগৰ ফৰ্টি টু আমি কি কৰিছোঁ ওৱান ছেভেন ছিক্স ফ'ৰক আমি হৰণ কৰি গৈছোঁ হৰণ কৰি গৈ আমি লাষ্টত কি কৰিলোঁ যিকেইটা দুটা দুটা মিলি পেলাই আমি এটা বনাইছোঁ পাৱাৰটো দুটা স্কুৱেৰ তিনি তেনেকৈ দুটা আছে দুই কাৰণ বৰ্গ হ'বলৈ হ'লে আমাৰ যিটো ঘাট বা পাৱাৰ সেইটো আমাৰ দুই হ'ব লাগিব আৰু এই চিনডাল হৈছে বৰ্গমূল চিন এই চিনডালৰ মান হৈছে তোমালোকৰ ওৱান বাই টু গতিকে এই টুটো লগত কেনচেল হৈ যাব আমি লাষ্টত গৈ থৈ পামগৈ ফৰ্টি টু ঠিক সেইদৰে তোমালোকৰ যিটো পাঁচ নম্বৰ কুৱেশ্যন পাঁচ নম্বৰ কুৱেশ্যনটো তোমালোকক কৈছে তলৰ প্ৰতিটো সংখ্যাৰ বাবে আটাইতকৈ সৰু কি সংখ্যাৰে পূৰণ কৰিব লাগিব যাতে আমাৰ কি হ'ব লাগে পূৰ্ণ বৰ্গ সংখ্যা হয় এতিয়া আমি বৰ্গ সংখ্যা পাইছোঁ ঠিক সেইদৰে আমি যিকোনো এটা সংখ্যা লওঁ ছাপ'জ আমি লৈছোঁ টু জিৰ' টু জিৰ' টু এইটটো ছাপ'জ মই লৈছোঁ টু জিৰ' টু জিৰ' টু এইট ইয়াক মই এতিয়া উৎপাদক বিশ্লেষণ কৰিম উৎপাদক বিশ্লেষণ যদি মই দুই দি পেলাই ইয়াক হৰণ কৰোঁ দুই দহ বিছ আৰু এইফালে দুই চৈধ্য আঠাইছ ওৱান জিৰ' ওৱান ফ'ৰ পাম ঠিক সেইদৰে আকৌ যদি মই ইয়াক দুই দি কৰোঁ দুই পাঁচ দহ শূন্য দুই সাত গুণ চৈধ্য সেইটো পাম তিনি দি কৰিম তিনি ষোল্ল আঠচল্লিছ তিনি ন গুণ সাতাইছ ঠিক সেইদৰে ওৱান ছিক্সটি নাইন মানে হৈছে তোমালোকৰ থাৰ্টিন থাৰ্টিন এতিয়া চোৱা যিটো মোৰ টু জিৰ' টু এইট সংখ্যা ইয়াক মই কি লিখিব পাওঁ টু স্কুৱেৰ তিনি মোৰ এটা আছে আৰু থাৰ্টিন মোক এটা আছে দুটা আছে এতিয়া আমি যদি চাওঁ ইয়াত ইয়াত আমাৰ দুই পাৱাৰ আছে ইয়াতো দুই পাৱাৰ আছে কিন্তু তিনি যিটো সংখ্যা এই তিনি সংখ্যাটোত আমাৰ কি নাই পাৱাৰ নাই আৰু আমাক সুধিছে যে কি দি পেলাই পূৰণ কৰিব লাগিব আমাৰ লগত এটা তিনি আছে ইয়াৰ লগত যদি আমি আৰু এটা তিনি পূৰণ কৰিলোঁ তেতিয়া মোৰ কি হৈ যাব ঘাটটো দুই হৈ যাব যিটো এইটো গতিকে মই কি দি পোন কৰিব লাগিব যে তিনিৰে মই কি কৰিব লাগিব পূৰণ কৰিব লাগিব তিনি দি পেলাই পূৰণ কৰিব লাগিব ঠিক সেইদৰে ছয় নম্বৰ প্ৰশ্নটোত তোমালোকক কৈছে তলৰ কোনটো সংখ্যা দি পেলাই আমাক কি কৰিব দিছে হৰণ কৰিব দিছে আমাক হৰণ কৰিব দিছে আৰু আমি হৰণ কৰি চাম যে কোনটো সংখ্যা দি আমি হৰণ কৰিম যাতে আমাক এটা আমি কি সংখ্যা পাওঁ পূৰ্ণবৰ্গৰ সংখ্যা পাওঁ এতিয়া চোৱা এইটো গোটেইকৈ একে পাঁচ নম্বৰটো গতিকে আমি এতিয়া আমি এতিয়া ছয় নম্বৰটো কৰিম এতিয়া চোৱা ছয় নম্বৰটো ছয় নম্বৰটো আমাৰ এটা সংখ্যা আমি ধৰি ল'ম প্ৰথম সংখ্যাটোৱে মই লৈছোঁ প্ৰথম সংখ্যাটো আছে তোমালোকৰ ফ'ৰ ছিক্স এইট ইয়াক যদি মই উৎপাদক বিশ্লেষণ কৰোঁ মই দুই দি কৈ চাম প্ৰথমতে দুই তিনি আৰু চাৰি হ'ব ঠিক সেইদৰে যদি মই আকৌ দুই দি পেলাই হৰণ কৰোঁ ইয়াক দুই এঘাৰ বাইছ দুই সাত গুণ চৈধ্য হ'ল আকৌ যদি মই ইয়াক তিনি দি পেলাই হৰণ কৰোঁ থ্ৰী থাৰ্টি নাইন হ'ব আকৌ তিনিয়ে কৰিলে মোৰ তেৰ এতিয়া চোৱা যিটো মই ফ'ৰ ছিক্স এইট পাম ইয়াকো মই কি পাব পাৰোঁ টু স্কুৱেৰ থ্ৰী স্কুৱেৰ আৰু থাৰ্টিন কি হ'ল মোক এটা হওঁতে চোৱা এই দুই দুটা আছে ইয়াৰ পৰা এটা আহিব তিনি দুটা আছে তেৰ এটা আছে গতিকে তেৰ এটা আমাক সুধিছে কি দি পেলাই হৰণ কৰিব লাগিব যাতে ই পূৰ্ণবৰ্গ হয় আমাক এইটো এবাৰ কি হ'ব নালাগে আমি গতিকে কি কৰি দিম ইয়াক তেৰৰে আমি কি কৰি দিম হৰণ কৰিব লাগিব গতিকে তেৰৰে হৰণ কৰিব লাগিব যিহেতু আমাৰ ফ'ৰ ছিক্স এইট আছিলে আমাৰ টু দি পেলাই আমি হৰ্ণ কৰিলোঁ টু থাৰ্টি ফ'ৰ পালোঁ আকৌ দুদি হৰ্ণ কৰোঁ এশ সোতৰ পালোঁ তিনি দি হৰ্ণ কৰিলে থাৰ্টি নাইন পালোঁ লাষ্টত আমি ফ'ৰ ছিক্স এইট আমি কি লিখা পাওঁ টু স্কুৱেৰ ইনটো থ্ৰী স্কুৱাৰ ইন্টু থাৰ্টিন এতিয়া চোৱা তোমালোকে ইয়াতো পাৱাৰ আছে ইয়াতো পাৱাৰ আছে কিন্তু ইয়াত পাৱাৰ নাইকিয়া গতিকে আমি কি কৰিব লাগিব তেৰ দি পেলাই আমি হৰণ কৰি দিব লাগিব বাকীকেইটা তোমালোকে কৰি চাবা আৰু নোৱাৰিলে মই নেক্সট ভিতৰত শিকাই দিম তেনেকৈ তোমালোকে সাত নম্বৰ প্ৰশ্নটোত চোৱা সাত নম্বৰটোত আমাক কৈছে এটা সেনাৰ কেম্প আছিলে আৰু নায়কজনে আমাক কেইজন সৈনী আছিল বুলি কৈছে ওৱান চেভেন ছিক্স ফ'ৰ আৰু বৰগাকাৰ ওপৰত আমাক ৰাখিব দিছে যাতে প্ৰতিটো ঠাইতে আমাক সমানকৈ থাকে আমি কি কৰিব লাগিব ওৱান চেভেন ছিক্স ফ'ৰ আমি এখন কি ক'ব লাগে বৰগৰ এটা আকিটা আমাক বনাব দিছে আৰু তোমালোকে জানাই যে বৰ্গ বাহু দুটা সমান হয় ই যদি এক্স হয় ই এক্স হ'লে আমাৰ এৰিয়া কিমান হ'ব লাগিব এক্স স্কুৱাৰ হ'ব লাগিব ঠিক সেইটো আমি কি কৰিম ওৱান চেভেন ছিক্স ফ'ৰ আমি বৰ্গ মল উলিয়াম তোমালোকে এইটো উৎপাদক বিশ্লেষণ কৰিও উলিয়াব পাৰা নহ'লে হৰণ পদ্ধতিও কৰিব পাৰা মই তোমালোকক হৰণ পদ্ধতি দেখাই দিছোঁ চোৱা ওৱান চেভেন ছিক্স ফ'ৰ প্ৰথমতে তোমালোকে কি কৰিবা এইফালৰ পৰা সোঁফালৰ পৰা কি কৰিবা দুটা দুটা নাম্বাৰকৈ ভাগ কৰিবা ইয়াত ছিক্সটি ফ'ৰ হ'ল আৰু এইটো হৈছে চেভেণ্টিন আমি কি চাম ছেভেণ্টিনৰ ওচৰৰ বৰ্গমূল সংখ্যাটো চাম ছেভেণ্টিনৰ ওচৰৰ মোৰ বৰ্গমূল সংখ্যাটো হৈছে ষোল্ল গতিকে মই চাৰি দিলোঁ ইয়াতো চাৰি দিলোঁ গতিকে মোৰ চাৰি চাৰি গুণ হৈ গ'ল ষোল্ল আৰু সাতৰ পৰা যদি মই ছয় এক বিষ কৰোঁ ইয়াত এক আহিব আমি যদি যেতিয়া হৰণ কৰোঁ তেতিয়া আমাৰ এটা সংখ্যা তললৈ নামি আহে কিন্তু বৰ্গ সংখ্যাত কি হ'ব এই দুইটা সংখ্যা একেলগতে তললৈ নামি আহিব এতিয়া মোৰ থাকিলে ওৱান ছিক্সটি ফ'ৰ আমি কি কৰিম এই চাৰিটো যিটো সংখ্যা পাম তাক আমি কি কৰিম দুইৰ লগত পূৰণ কৰি দিম চাৰিৰ লগত যদি মই দুই পূৰণ কৰোঁ মোৰ এইডোখৰত হ'ব আঠ আৰু এইডোখৰত মই যিমান লিখিম এই বক্সটোতো মই কি কৰিব লাগিব সেই একেটা সংখ্যাই লিখিম এতিয়া মই চাম ইয়াত মোৰ পিছফালে আছে চাৰি একে একে কি সংখ্যা পূৰণ কৰিলে মই চাৰি পাওঁ মই হয় দুই পূৰণ দুই পূৰণ কৰিলে মই একক স্থানত চাৰি পাম আৰু নহ'লে আঠ আৰু আঠ পূৰণ কৰিলে মই একক স্থানত কি পাম চাৰি পাম এতিয়া মই দুই বহাই চাম দুই বহালোঁ ইয়াত আৰু ইয়াতো কি কৰিম মই দুই বহাম গতিকে দুইৰ লগত এইটো পোন কৰিলোঁ দুই দুগুণ মই পালোঁ চাৰি আৰু দুই আঠগুণ ষোল্ল অৰ্থাৎ মোৰ ভাব ফৰ্টি টুতে মোৰ মিলি গ'ল গতিকে ওৱান ছেভেন ছিক্স ফ'ৰৰ যিটো বৰ্গ মূল সেইটো হ'ব আমাৰ কিমান ফৰ্টি টু গতিকে আমি সুধিছে যে প্ৰতিটো শাৰীত কিমানজনকৈ সৈন্য আছিল আমি গতিকে গতিকে আমাৰ প্ৰতিটো শাৰীত কেইজনকৈ আছিলে বিয়াল্লিছজনকৈ আমাৰ সৈন্য আছিলে প্ৰতিটো কি হৈছে শাৰীত গতিকে প্ৰতিটো শাৰীত বিয়াল্লিছজনকৈ কি আছিলে সৈন্য আছিলে তাৰপিছত চোৱা তাৰপিছত তোমালোকৰ আঠ নম্বৰকেইটা কৈছে আমাক আঠ নম্বৰ প্ৰশ্নটো হৈছে চাৰি ন আৰু দহেৰে হৰণ কৰিব পৰা আটাইতকৈ সৰু পূৰ্ণবৰ্গৰ সংখ্যাটো আমাক সুধিছে ঠিক সেইদৰে আমি চাৰি ন আৰু দহ আমি কি কৰিম লহাকো উলিয়াম তোমালোকে জানাই লখাকো কেনেকৈ উলিয়াব লাগে আমি সৰু সংখ্যা দি হৰণ কৰিম প্ৰথমতে দুইয়েদি হৰণ কৰিলোঁ দুই দুগুণ চাৰি পালোঁ দুই নটো নাযায় দুই পাঁচ গুণ দহ এতিয়া আমি চাম যে চাৰি নক যদি আমি বৰ্গ বনাওঁ তেতিয়া আমি কি পাম চাৰিটোতো একে থাকিব চাৰিটো আমি দুই স্কুৱাৰ লিখিব পাৰোঁ নটো আমি তিনি স্কুৱেৰ লিখিব পাৰোঁ এতিয়া চোৱা পাঁচটো আছে গতিকে পাঁচৰ লগত আমাৰ কি নাই পাঁচটো আমাৰ বৰ্গৰ সংখ্যা নহয় গতিকে আমি কি কৰিম আৰু এটা পাঁচ ইয়াৰ লগতে আৰু এটা পাঁচ ইয়াৰ লগতে পূৰণ কৰি দিম এতিয়া আমি পাঁচটো পূৰণ কৰিলে আমি কি পামগৈ এইটো আছে চাৰি এইটো ন আৰু এইটো হৈছে পাঁচ গতিকে মই কি পাম এইটো থাৰ্টি ছিক্স পালোঁ থাৰ্টি ছিক্সৰ লগত যদি মই এইকেইটাৰ পৰা মই পালোঁ থাৰ্টি ছিক্স চাৰি ন গুণ ছয়ত্ৰিছ আৰু এইকেইটাৰ পৰা মই যদি এটা পাঁচ পূৰণ কৰিলোঁ মই কিমান পাম পঁচিছ পাম গতিকে থাৰ্টি ছিক্সৰ লগত যদি তোমালোকে টুৱেণ্টি ফাইভ মাল্টিপ্লাই কৰা তোমালোকে পাবা নশ অৰ্থাৎ চাৰি ন আৰু দহেৰে হৰণ কৰিব পৰা আটাইতকৈ সৰু পূৰ্ণবৰ্গৰ সংখ্যাটো হৈছে আমাৰ নশ ঠিক সেইদৰে দহ নম্বৰত তোমালোকক কৈছে ন নম্বৰটো আছিলে ন নম্বৰত তোমালোকক কৈছে যে হৰণ পদ্ধতিয়ে তোমালোকক বৰগমূল উলিয়াব দিছে হৰণ পদ্ধতিটো এইটো দুগৰাকী একেই মই এটা দেখাই দিছোঁ তোমালোকক ন নম্বৰৰ মই তিনি নম্বৰটো দেখাই দিছোঁ যিটো তোমালোকৰ আছে ফাইভ চেভেন ছিক্স ইয়াত কি কৰিবা তোমালোকে ইয়াত সংখ্যাটো লিখি ল'লা বাওঁফালৰ পৰা আমি দুটা দুটা সংখ্যা বঢ়াম দুটা ইয়াত দুটা এতিয়া চোৱা আমাৰ প্ৰথমৰ বাকীটো সংখ্যা হৈছে পাঁচ গতিকে পাঁচৰ ওচৰৰ সংখ্যাটো কিমান চাৰি গতিকে মই দুই আৰু দুই দিলোঁ দুই দুগুণ চাৰি পালোঁ পাঁচৰ পৰা চাৰি আহিলে এক ইয়াত তোমালোকৰ ছেভেণ্টি ছিক্স নামি আহিব ইয়াৰ লগত যিটো সংখ্যা আছে সেই সংখ্যাটোক মই কি কৰিম দুই এটা দি মাল্টিপ্লাই কৰি দিলোঁ গতিকে দুই দুগুণ তোমালোকৰ চাৰি পালা এতিয়া মই চাম এইডোখৰত মই যি সংখ্যা বঢ়াম এইডোখৰতো মই কি কৰিম সেই একেটা সংখ্যাই দিম গতিকে মই ছয় কি দি পাওঁ ছয় পাবলৈ হ'লে মই হয় চাৰি আৰু চাৰি পূৰণ কৰিম চাৰি চাৰি গুণ ষোল্ল ছয় আহিব আৰু নহ'লে মই ছয় আৰু ছয় পূৰণ কৰিম যাতে মোৰ একক স্থানৰ অংকটো কি হয় ছয় হয় এতিয়া মই চাৰি দি চাম চাৰি দি চালে মই ইয়াতো ইয়াতো চাৰি দিম ইয়াতো চাৰি দিম গতিকে মই ওৱান ছেভেণ্টি ছিক্স পাই গ'লোঁ অৰ্থাৎ মোৰ উট'ৰটো ওলাই গ'ল গতিকে মই যদি হৰণ পদ্ধতিৰে ৰুট অভাৰ ফাইভ ছেভেন ছিক্সক বৰ্গমূল উলিয়াওঁ তেতিয়াহ'লে মোৰ উত্তৰটো কিমান হ'ব টুৱেণ্টি ফ'ৰ ঠিক সেইদৰে বাকীকেইটা তোমালোকে কৰি চাবা আৰু যদি নোৱাৰা তেতিয়াহ'লে মই তোমালোকক এইকেইটা কৰি এবাৰ আকৌ এবাৰ দেখাই দিম ঠিক সেইদৰে তোমালোকৰ নেক্সট কুৱেশ্যনটো কৈছে যে দশমিক পদ্ধতিৰে তোমালোকক দশমিক পদ্ধতিত কৰিব দিছে আমি কি কৰিম দহ নম্বৰটো চোৱা দশমিক পদ্ধতিত কৰিব দিছে যিটো আছে তোমালোকৰ টুৱেলভ পইণ্ট টু ফাইভ তোমালোকে পইণ্ট নাই বুলি ভাবি ল'বা পইণ্টটো নাই বুলি ভাবি ল'লা আগৰটোকে তোমালোকে কৰা এই দুটা তোমালোকে এটা ধৰিলা এইটো দুটা মিলি পেলাই এটা হ'ল এতিয়া বাৰ আছে আমি বাৰ ওচৰৰ সংখ্যাটো চাম গতিকে বাৰ ওচৰৰ বৰ্গমূল সংখ্যাটো হৈছে মোৰ ন ন মই কি দি পাওঁ তিনি আৰু তিনি দি পেলাই মই কি পাওঁ ন পাওঁ তোমালোকৰ তিনি নামি আহিলে পঁচিছ হ'ল ঠিক সেইদৰে এই সংখ্যাটোৰ লগত তোমালোকে কি কৰিবা দুই এটা মাল্টিপ্লাই কৰি দিবা ছয় পাবা এইডোখৰত মই যি সংখ্যা দিম এইডোখৰতো মই একে সংখ্যা দিম এতিয়া চোৱা পাঁচ আছে গতিকে মই পাঁচ দিলোঁ কাৰণ পাঁচ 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 পঁচিছ এইটো হৈ গ'ল গতিকে এতিয়া চোৱা তোমালোকে ইয়াত পইণ্ট আছে গতিকে বাৰৰ ওচৰৰ সংখ্যাটো কিমান তিনি গতিকে মোৰ ৰুট অভাৰ যদি মোক টুৱেলভ পইণ্ট টু ফাইভ লাগে তেতিয়াহ'লে মই ইয়াৰ বৰ্গমূলটো মই কি হ'ব থ্ৰী পইণ্ট ফাইভ কাৰণ চোৱা বাৰ পাছত দশমিক আছে এইটো দশমিক আছে গতিকে মোৰ তিনি পাছত দশমিক আহিব ঠিক সেইদৰে তোমালোকক এঘাৰ নম্বৰটো চোৱা এঘাৰ নম্বৰটোত তোমালোকক কৈছে তলৰ কোনটো সংখ্যা অযুগ্ম সংখ্যাৰ বৰ্গ অযুগ্ম সংখ্যা হ'বলৈ হ'লে আমাৰ লাষ্টত কিমান আহিব লাগিব ন থকা হ'ব লাগিব গতিকে আমি নত কি কি পাওঁ যদি মই তিনিৰ লগত তিনি পূৰণ কৰোঁ তেতিয়াহ'লে মই ন পাওঁ অৰ্থাৎ মোৰ ভাগৰ অযুগ্ম সংখ্যাৰ বৰ্গ কোনটো হ'ব লাগিব এইটো ওৱান ছিক্সটি নাইন ডেট ইজ থাৰ্টিন থাৰ্টিন যা তোমালোকৰ হ'ব ওৱান ছিক্সটি নাইন তেনেকৈ এঘাৰ নম্বৰ যিটো বি সেই বি টোত তোমালোকক কৈছে তলত কোনটোৰ একক স্থানত এক থাকিব আমি এক পাবলৈ হ'লে আমি হয় একৰ লগত এক পইণ্ট কৰিলে আমি এক পাম আৰু নহ'লে আমি ন লগত ন যদি পূৰণ কৰোঁ আমি একক স্থানত এক পাম এইটো গতিকে আমি চাম যে আমাৰ অপশ্যনত কোনটো আছে আমাৰ অপশ্যনত এটা আছে বিৰ এক টু যিটো আছে তোমালোকৰ নাইণ্টিন স্কুৱাৰ যদি মই নাইণ্টিনৰ লগত নাইনটিন পূৰণ কৰোঁ তেতিয়াহ'লে মই কি পাম মই এটা একক স্থানৰ যিটো মই বৰ্গৰ সংখ্যা পাম সেইটো মোৰ হ'ব এক থাকিব ঠিক সেইদৰে তোমালোকৰ চি এঘাৰ নম্বৰ চিটো আমাক কৈছে যে এইট্টিন স্কুৱেৰ আৰু নাইণ্টিন স্কুৱেৰ মাজত থকা আমাক মাজত আমাক কেইটা স্বাভাৱিক সংখ্যা আছে তোমালোকে চাবা যদি আমাক দুটা সংখ্যা দিয়ে এটা এম আৰু পিছৰ সংখ্যাটো হৈছে এম প্লাছ ওৱান তেতিয়াহ'লে ইহঁতৰ মাজত থকা স্বাভাৱিক সংখ্যা হ'ব টু এম গতিকে ইয়াত চোৱা ইয়াত এইটো হৈছে এম ওঠৰটো হৈছে এম আৰু নাইনটিনটো হৈছে তোমালোকৰ এম প্লাছ ওৱান গতিকে মোৰ টু এম গতিকে টু ইন টু এমৰ ভেলুটো হৈছে ইয়াত তোমালোকৰ এইটিন গতিকে দুই ওঠৰং হৈ গ'ল ছয়ত্ৰিছ দুই ওঠৰং তোমালোকৰ ছয়ত্ৰিছ যিটো হৈছে তোমালোকৰ অপশ্যন দুই ঠিক সেইদৰে ডিটো চোৱা ডি টোত তোমালোকক কৈছে তলৰ কোনটো সংখ্যা বৰ্গ নহয় প্ৰথমতো আছে তোমালোকৰ ফ'ৰ ফ'ৰ ওৱান এক থাকিলে আমাৰ বৰ্গ সংখ্যা হ'ব পাৰে আৰু বৰ্গ সংখ্যা নহয় কোনটো তোমালোকৰ অপশ্যন দুই টু অপশ্যন দুইটো আছে তোমালোকৰ ফাইভ ছেভেন টু কাৰণ যদি পিছফালে একক স্থানৰ অংকটো দুই হয় তেতিয়াহ'লে আমাক কি হয় বৰ্গৰ সংখ্যা নহয় আমাক বৰ্গ সংখ্যা হ'বলৈ হ'লে শূন্য থাকিব লাগিব নহ'লে এক থাকিব লাগিব নহ'লে চাৰি থাকিব লাগিব নহ'লে পাঁচ থাকিব লাগিব নহ'লে ছয় থাকিব লাগিব নহ'লে ন থাকিব লাগিব আমি আগতেও পাইছোঁ যদি দুই তিনি সাত আৰু আঠ থাকে তেতিয়াহ'লে আমাৰ কি হয় এইকেইটা বৰ্গ সংখ্যা নহয় ঠিক সেইদৰে তোমালোকে ইটো চোৱা ইটোত তোমালোকক দিছে যে যদি টুৱেণ্টি পইণ্ট টু ফাইভ মানে টুৱেণ্টি পইণ্ট টু ফাইভ মানে আমাক কিমান হ'ব সুধিছে আৰু আমাক দিয়া আছে যে টু জিৰ' টু ফাইভ মানে আমাক দিয়া আছে ফৰ্টি ফাইভ এতিয়া আমি চাম দশমিকৰ আগৰ সংখ্যাটো চোৱা বিছ বিছ গতিকে টুৱেণ্টি আগৰ বৰ্গৰ মূল সংখ্যাটো হৈছে আমাৰ ছিক্সটিন ছিক্সটিন গতিকে আমি ছিক্সটিনটো কি কেনেকৈ পাওঁ যদি মই ফ'ৰ আৰু ফ'ৰ মাল্টিপ্লাই কৰোঁ ছিক্সটিন পাম গতিকে মোৰ ভাগৰ অপশ্যনটো কি হ'ব লাগিব ফ'ৰ পইণ্ট ফাইভ যিটো তোমালোকৰ অপশ্যন হৈছে দুই ফ'ৰ পইণ্ট ফাইভ আশা কৰোঁ তোমালোকে ভিডিঅ'টো বুজি পাইছা আৰু যদি কিবা বুজি পোৱাত অসুবিধা হয় তেতিয়াহ'লে তোমালোকে আমাক কমেণ্ট কৰি জনাবা আমি যিকেইটা তোমালোকে প্ৰশ্ন বুজি পোৱা নাই বা কৰিব পৰা নাই আমি কৰি দেখাম আৰু নতুন ভিডিঅ' পাবলৈ তোমালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ